নমস্কাৰ DrRaineesHealthyWay লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজিৰ ভিডিঅ'টোত মই দুটা টপিক আপোনালোকৰ লগত আলোচনা কৰিম। এটা হৈছে হেলদি ব্ৰেকফাষ্ট মানে কি হয় আৰু আনটো হৈছে কৰ্নফ্লেক্স আৰু ওটছৰ ভিতৰত কোনটো বেছি হেলদি হয়। এই ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই এটা কথা আপোনালোকক ক'ব খুজিছো যে আমি প্ৰত্যেকই ব্ৰেকফাষ্টত বেলেগ বেলেগ ধৰণৰ খাদ্য গ্ৰহণ কৰোঁ। কিছুমানে হয়তো ভাত খাই ভাল পায়, কিছুমানে হয়তো ৰুটি খাই ভাল পায়, কিছুমানে হয়তো জলপান খাই ভাল পায়। কিন্তু এই ভাত, ৰুটি, জলপান সকলোবিলাক বস্তু হেলদি হয়। কিন্তু কিছুমানৰ ক্ষেত্ৰত ৰুটিয়ে কেতিয়াবা অকণমান আমনি কৰিব পাৰে, তেতিয়া তাক কোৱা হয় গ্লুটেন ইনটলাৰেঞ্চ। অৰ্থাৎ ৰুটিত গ্লুটেন নামৰ এবিধ পদাৰ্থ বা প্ৰটিন থাকে, সেই প্ৰটিনটোৱে কিছুমানৰ শৰীৰত কেতিয়াবা অপকাৰ কৰিব পাৰে। তেনেকৈ কিছুমানে গাখীৰ খালেও অপকাৰ হয়, তেতিয়া তাক কোৱা হয় লেক্টোজ ইনটলাৰেঞ্চ। এইবিলাক কথা মই আপোনালোকক বেলেগ এটা ভিডিঅ'ত জনাম বাৰু, কিন্তু আজিৰ ভিডিঅ'টোত কৰ্নফ্লেক্স আৰু ওটছৰ কিছুমান গুণাগুণৰ কথা জনাম আপোনালোকক। লগতে হেলদি ব্ৰেকফাষ্ট মানে কি হয় সেইখিনিও আপোনালোকক জনাবলৈ চেষ্টা কৰিম। গতিকে প্ৰথমতে জানো আহক হেলদি ব্ৰেকফাষ্ট মানে কি হয়। ৰাতিপুৱাৰ ব্ৰেকফাষ্টেৰে আমাৰ দিনটোৰ আৰম্ভণি হয়। গতিকে দিনটো আমি এক্টিভ হৈ থাকিবলৈ বা ভালকৈ কাম কাজ কৰি থাকিবলৈ হ'লে সকলোৱে ব্ৰেকফাষ্টটো ভালকৈ খাব লাগে। এই ব্ৰেকফাষ্টত সেয়েহে ভিটামিন, খনিজ, প্ৰটিন, ফাইবাৰ, কাৰ্বহাইড্ৰেট এই সকলোবোৰ বস্তু বেলেঞ্চ বা সন্তুলিত মাত্ৰাত থাকিব লাগে। কিন্তু শিশুসকলৰ বাবে কাৰ্বহাইড্ৰেট, প্ৰটিন, ভিটামিন, খনিজ এই উপাদানসমূহ অলপমান বেছিকৈ লাগে, কাৰণ তেওঁলোকৰ যাতে ভালদৰে গ্ৰ'থ হয়, ভালদৰে যাতে তেওঁলোকে খেলা ধূলা কৰি থাকিব পাৰে, ভালদৰে পঢ়া শুনাত মনোনিৱেশ কৰিব পাৰে, এই সকলোবিলাক কথা আমি ধ্যান দিবলগীয়া হয়। কিন্তু প্ৰাপ্তবয়স্ক লোকৰ ব্ৰেকফাষ্ট আৰু শিশুসকলৰ ব্ৰেকফাষ্টৰ মাজত কিছুমান পাৰ্থক্য আছে। প্ৰাপ্তবয়স্ক লোকৰ ব্ৰেকফাষ্টটো তেন্তে কেনেকুৱা হোৱা উচিত? এজন প্ৰাপ্তবয়স্ক লোকৰ হেলদি ব্ৰেকফাষ্ট বুলি ক'লে এনেকুৱা এটা ব্ৰেকফাষ্টৰ কথা বুজা যায়, যিটো ব্ৰেকফাষ্ট খালে তেওঁ দিনটো অকণো ভাগৰ নলগাকৈ ধুনীয়াকৈ কাম কাজ কৰি থাকিব পাৰে। তেওঁৰ ব্ৰেকফাষ্টত কাৰ্বহাইড্ৰেট, প্ৰটিন, খনিজ, ভিটামিন, ফাইবাৰ এই সকলোবোৰ বস্তু থাকিব লাগে। কিন্তু কোনটো বস্তু কিমান পৰিমাণত থাকিব লাগে সেইটোহে জনাটো আচল কথা। এজন শকত ব্যক্তিৰ ব্ৰেকফাষ্ট আৰু এজন ক্ষীণ ব্যক্তিৰ ব্ৰেকফাষ্টৰ নিশ্চয় পাৰ্থক্য থাকিব। শকত ব্যক্তিজনে ব্ৰেকফাষ্টটো খাওঁতে এইটো কথা চিন্তা কৰিব লাগিব যাতে ব্ৰেকফাষ্টটোৱে তেওঁৰ ওজন অকণমানো নবঢ়ায়। গতিকে তেওঁ প্ৰটিনযুক্ত খাদ্য গ্ৰহণ কৰিব লাগিব আৰু ফাইবাৰযুক্ত খাদ্য গ্ৰহণত গুৰুত্ব দিব লাগিব। কিন্তু তেওঁ কম কেলৰিযুক্ত খাদ্য বা কম কাৰ্বহাইড্ৰেটযুক্ত খাদ্য খাব লাগিব। কিন্তু এজন ক্ষীণ ব্যক্তিয়ে এইখিনি কথা উল্টাটো কৰিব লাগিব, অৰ্থাৎ তেওঁ অধিক কেলৰিযুক্ত খাদ্য খাব লাগিব বা বেছিকৈ কাৰ্বহাইড্ৰেট থকা খাদ্য খাব লাগিব, হেল্ডি ফেট থকা খাদ্য খাব লাগিব আৰু প্ৰটিন, ভিটামিন, খনিজ এইবিলাকতো থাকিবই লাগিব। কিন্তু ইয়াৰ উপৰিও অন্য কিছুমান কথাত আমি গুৰুত্ব দিব লাগিব। ব্ৰেকফাষ্টটো আমাৰ কেনেকুৱা হ'ব লাগে, ব্ৰেকফাষ্টটোৱে যাতে আমাৰ ব্লাড প্ৰেছাৰ বা ব্লাড চুগাৰ নবঢ়ায় সেইটো কথাটো আমি অলপমান গুৰুত্ব দিব লাগিব। কাৰণ আজিকালি কম বয়সতে বহুতৰে ডায়েবেটিছ হয় বা উচ্চ ৰক্তচাপ হোৱা দেখা যায়। গতিকে ব্ৰেকফাষ্টটো চিলেক্ট কৰোঁতে এইখিনি কথা আমি সকলোৱে ধ্যান দিব লাগিব। ব্ৰেকফাষ্টত থকা ভিটামিন আৰু খনিজে কেনেকৈ আমাক সহায় কৰে সেইটো আপোনালোকে সকলোৱে জানে। কিন্তু ব্ৰেকফাষ্টত থকা প্ৰটিন আৰু ফাইবাৰে আমাক কেনেকৈ সহায় কৰে সেইটো আপোনালোকে জানেনে বাৰু? আজিকালি বেছিভাগ মানুহে ফিট হৈ থাকিব বিচাৰে, শ্লিম হৈ থাকিব বিচাৰে, শকত হ'বলৈ হয়তো বেছিভাগ মানুহে নিবিচৰা হৈছে। সেইকাৰণে প্ৰটিন আৰু ফাইবাৰযুক্ত ব্ৰেকফাষ্ট গ্ৰহণত সকলোৱে গুৰুত্ব দিবলৈ ধৰিছে। প্ৰটিন আৰু ফাইবাৰযুক্ত ব্ৰেকফাষ্ট খালে আমাৰ সোনকালে ভোক নালাগে। গতিকে মাজতে আমি কিবা কিবি যিটো খাই থকাৰ অভ্যাস আছিলে সেইটো লাহে লাহে নাইকিয়া হয় আৰু ওজন নিয়ন্ত্ৰণত সহায় কৰে। গতিকে প্ৰটিন আৰু ফাইবাৰযুক্ত ব্ৰেকফাষ্ট গ্ৰহণ কৰিলে সোনকালে আমাৰ ৱেইট নাবাঢ়ে বা যিসকলে ওজনটো কণ্ট্ৰল কৰিব বিচাৰিছে তেওঁলোকক এনেকুৱা ধৰণৰ ব্ৰেকফাষ্টে যথেষ্টখিনি সহায় কৰে। এতিয়া জানো আহক হেলদি ব্ৰেকফাষ্টত থকা কাৰ্বহাইড্ৰেটখিনি কেনেকুৱা হ'ব লাগে। কাৰ্বহাইড্ৰেট দুই প্ৰকাৰৰ, এটা হৈছে চিম্পুল কাৰ্বহাইড্ৰেট আৰু আনটো হৈছে কমপ্লেক্স কাৰ্বহাইড্ৰেট। চিম্পুল কাৰ্বহাইড্ৰেট বুলি ক'লে চেনি, ময়দাৰ খাদ্য, কিনি অনা জুচ এইবিলাক হৈছে চিম্পুল কাৰ্বহাইড্ৰেট আৰু এনেকুৱা খাদ্য খালে আমাৰ সোনকালে হজম হয় আৰু এইবিলাকে সহজতে তেজত গ্লুক'জটো এৰি দিয়ে। গতিকে আমাৰ ওজনটো বঢ়োৱাটো সহায় কৰে বা কেতিয়াবা ডায়েবেটিছ হোৱাৰ সম্ভাৱনাও থাকে। গতিকে আজিকালি এনেকুৱা চিম্পুল কাৰ্বহাইড্ৰেট থকা খাদ্য মানুহবিলাক প্ৰায় এৰিবলৈ ধৰিছে। তাৰ সলনি কমপ্লেক্স কাৰ্বহাইড্ৰেটযুক্ত খাদ্য খাবলৈ লৈছে। কমপ্লেক্স কাৰ্বহাইড্ৰেটযুক্ত খাদ্য বুলি ক'লে বিনত থাকে, ধৰক ৰুটিত থাকে, এনেকুৱা কমপ্লেক্স কাৰ্বহাইড্ৰেটযুক্ত খাদ্য খালে সহজতে আমাৰ তেজত গ্লুক'জটো এইবিলাক খাদ্যই এৰি নিদিয়ে, লাহে লাহে এৰি দিয়ে, যাৰ ফলত গোটেই দিনটো আমি এক্টিভ হৈ থাকিব পাৰোঁ আৰু আমাৰ দেহে শক্তিও ভালকৈ পায়। গতিকে কাৰ্বহাইড্ৰেট বুলি ক'লে আমি এনেকুৱা কমপ্লেক্স কাৰ্বহাইড্ৰেটযুক্ত খাদ্য গ্ৰহণত বেছিকৈ গুৰুত্ব দিব লাগে বা ব্ৰেকফাষ্টত আমি এনেকুৱা কমপ্লেক্স কাৰ্বহাইড্ৰেট থকা খাদ্য খাব লাগে।
এতিয়া জানো আহক আজিকালি জনপ্ৰিয় হৈ পৰা ওটছ নামৰ হেলদি ব্ৰেকফাষ্ট বিধৰ বিভিন্ন গুণাগুণৰ কথা। আজিকালি ওটছ জনপ্ৰিয় হৈ পৰাৰ এটা প্ৰধান কাৰণ হৈছে যে ই গ্লুটেন ফ্ৰী হয়, অৰ্থাৎ যিসকলে ৰুটি খালে আমনি হয় তেওঁলোকে নিশ্চিন্ত মনে ওটছ খাব পাৰে। ইয়াৰ উপৰিও ওটছত বিভিন্ন ধৰণৰ ভিটামিন থাকে, যেনে ভিটামিন বি কমপ্লেক্স, আইৰণ, ফলেট, মেগনেছিয়াম, মেংগানিজ, কপাৰ, জিংক এনেকুৱা কিছুমান এচেঞ্চিয়েল মিনাৰেলছ পোৱা যায় যিবোৰ আমাৰ দেহৰ বাবে অতি প্ৰয়োজনীয়। তদুপৰি ইয়াত প্ৰটিন আৰু ফাইবাৰো থাকে, যিটো কাৰণে ওজন কম কৰা ব্যক্তিসকলে নিশ্চিন্ত মনে খাব পাৰে। আৰু ইয়াত থকা কেলৰিৰ পৰিমাণ বেছি হয় যদিও ইয়াত ফাইবাৰ থকাৰ বাবে ই লাহে লাহেহে আমাৰ তেজত চুগাৰটো এৰি দিয়ে বা গ্লুক'জটো এৰি দিয়ে। গতিকে বহুত সময়লৈকে আমি একো নোখোৱাকৈ থাকিব পাৰোঁ আৰু শক্তিবন্ত আমি হৈ থাকিব পাৰোঁ। সেয়েহে আজিকালি বেছিভাগ মানুহে ওটছ খাবলৈ লৈছে। ওটছত বিটা গ্লুকান নামৰ এবিধ ফাইবাৰ থাকে, যিয়ে কলেষ্ট্ৰলটো নিয়ন্ত্ৰণ কৰি উচ্চ ৰক্তচাপ হোৱাত বাধা প্ৰদান কৰে। আৰু যিসকলৰ উচ্চ ৰক্তচাপ আছে তেওঁলোকৰ বাবেও ওটছ উপকাৰী। আৰু ইয়াত থকা কাৰ্বহাইড্ৰেটটো হৈছে কমপ্লেক্স কাৰ্বহাইড্ৰেট, গতিকে ই তেজত লাহে লাহেহে গ্লুক'জটো এৰি দিয়ে। গতিকে কেলৰিৰ পৰিমাণটো বেছি থাকিলেও লাহে লাহে গ্লুক'জ এৰাৰ ফলত ডায়েবেটিছ ৰোগীও নিশ্চিন্ত মনে মাজে সময়ে ওটছ খোৱাত আপত্তি নাই। ওটছ তিনি প্ৰকাৰৰ, এটা হৈছে ষ্টিল কাট ওটছ, আনটো হৈছে ৰ'ল্ড ওটছ আৰু আটাইতকৈ জনপ্ৰিয় ওটছটো হৈছে ইনষ্টেণ্ট ওটছ। ইয়াৰ ভিতৰত কিন্তু ষ্টিল কাট ওটছটো বেছি হেল্ডি হয়, কাৰণ এইটো কোনো প্ৰচেছিং কৰি বনোৱা নহয়, কিন্তু বনাওঁতে যথেষ্ট সময় লাগে, 15-20 মিনিটমান লাগি যায়। ইনষ্টেণ্ট ওটছটো জনপ্ৰিয় হোৱাৰ এটাই কাৰণ এইটো বনাওঁতে যথেষ্ট কম সময় লাগে আৰু খাবলৈ ভাল হয়। আপোনালোকে ওটছ কেনেকৈ ব্যৱহাৰ কৰিব সেইটো আপোনালোকৰ ওপৰত নিৰ্ভৰ কৰিব। যদি ৱেইট গেইন কৰিব খুজিছে তেন্তে আপোনালোকে গাখীৰ, চেনি বা খেজুৰ, কিচমিচ এনেকুৱা ড্ৰাই ফ্ৰুটছ দি বনাব পাৰে, যিটোৱে আপোনালোকৰ ৱেইট বঢ়োৱাত সহায় কৰিব। আৰু যিসকলে ওজনটো কম কৰিব বিচাৰে তেওঁলোকে দাইল, শাক পাচলি এনেকৈ বিভিন্ন ধৰণৰ ৰেচিপি তেওঁলোকে বনাই খাব পাৰে, আৰু আপোনালোকে হয়তো এইবিলাক ৰেচিপিৰ কথা নিশ্চয় জানে। এতিয়া জানো আহক আমাৰ সকলোৰে পচন্দৰ কৰ্ণফ্লেক্সৰ বিভিন্ন গুণাগুণৰ কথা লৈ। কৰ্ণফ্লেক্স শিশুসকলে খাই ভাল পায়, আমি ডাঙৰেও কৰ্ণফ্লেক্স খাই ভাল পাওঁ। এই কৰ্ণফ্লেক্সত বিভিন্ন ধৰণৰ ভিটামিন থাকে, যেনে ভিটামিন বি কমপ্লেক্স থাকে, বিভিন্ন ধৰণৰ খনিজ থাকে, প্ৰটিন থাকে, ফাইবাৰ থাকে। গতিকে ই এটা হেল্ডি ব্ৰেকফাষ্ট হয়। যিসকলে ওজনটো বঢ়াব খোজে তেওঁলোকৰ বাবে কৰ্ণফ্লেক্স বহুত উপকাৰী হয়, আৰু হাৰ্টৰ পেচেণ্টৰ বাবেও কৰ্ণফ্লেক্স বহুত ভাল হয়। ই কলেষ্ট্ৰল কম কৰাত সহায় কৰে। গতিকে সকলোবিলাক মানুহৰ কাৰণে কৰ্ণফ্লেক্স হৈছে উপযোগী খাদ্য। কিন্তু ইয়াৰ গ্লাইচেমিক ইণ্ডেক্সটো অলপমান বেছি হয়, গতিকে ই সোনকালে তেজত গ্লুক'জটো এৰি দিয়ে। যিসকলৰ ডায়েবেটিছ আছে তেওঁলোকে কিন্তু কৰ্ণফ্লেক্স বেছিকৈ খোৱাটো অনুচিত, কাৰণ তেওঁলোকৰ হয়তো ব্লাড চুগাৰ ই বঢ়াব পাৰে। গতিকে মাজে সময়ে তেওঁলোকে খাব পাৰে, কিন্তু ৰেগুলাৰ বেচিছত কৰ্ণফ্লেক্স নোখোৱাই ভাল হয়। এতিয়া আহোঁ আচল কথাটোলৈ। ওটছ আৰু কৰ্ণফ্লেক্সৰ ভিতৰত কোনটো বেছি হেল্ডি হয়? দুয়োটাই হেল্ডি হয়, কিন্তু দুয়োটা আমি যদি কম্পেয়াৰ কৰোঁ তেন্তে দেখিম যে ওটছত প্ৰটিন আৰু ফাইবাৰৰ পৰিমাণ কৰ্ণফ্লেক্সতকৈ যথেষ্ট বেছি আছে। গতিকে কৰ্ণফ্লেক্সতকৈ ওটছ বেছি ভাল হয়। 2 নম্বৰ পইণ্টটো হৈছে যে আজিকালি কৰ্ণফ্লেক্স বনোৱা কোম্পানীসমূহে ইয়াত এডেড কিছুমান চুগাৰ দিয়ে বা প্ৰিজাৰ্ভেটিভ দিয়ে, চিন্থেটিক কালাৰ দিয়ে, আৰু লগতে কিছুমান ফ্লেভাৰো দিয়ে, যিটো আমাৰ স্বাস্থ্যৰ বাবে উপকাৰী নহয়। কিন্তু ওটছত বা প্লেইন ওটছত সাধাৰণতে এনেকুৱা বস্তুবিলাক নাথাকে, কিন্তু মছলা ওটছত অৱশ্যে থাকে বা অন্য কিছুমান ফ্লেভাৰ্ড ওটছত থাকে। কিন্তু আপোনালোকে যদি প্লেইন ওটছ খায় সেইটো বেছি হেল্ডি হয়, কৰ্ণফ্লেক্সতকৈ বেছি হেল্ডি হয়। কৰ্ণফ্লেক্সো আপোনালোকে প্লেইন কৰ্ণফ্লেক্স খালে হেল্ডি হ'ব। গতিকে এইখিনি কথা যদি চালি জাৰি চাওঁ তেন্তে আমি দেখিম যে কৰ্ণফ্লেক্সত বেছিকৈ কেমিকেল বস্তু দিয়া থাকে, কিন্তু ওটছত এনেকুৱা কেমিকেল নাথাকে, যিটো আমাৰ স্বাস্থ্যৰ বাবে উপকাৰী হয়। গতিকে ওটছ কৰ্ণফ্লেক্সতকৈ বেছি হেল্ডি হয়। আজিৰ ভিডিঅ'টোত মই জনাখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আশা কৰোঁ আপোনালোকে নিশ্চয় আজি উপকৃত হৈছে। যদি মোৰ ভিডিঅ'সমূহ ভাল লাগে প্লিজ শ্বেয়াৰ কৰিব, আৰু যিসকল নতুন ভিউৱাৰ্ছে মোৰ চেনেলটো চাই আছে তেওঁলোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে, যাতে আহিব লগা ভিডিঅ'সমূহ চাব পাৰে। ষ্টে হেল্ডি, ষ্টে হেপ্পী।